আজি দর্শকসকলে দেখা পাব যে খেৱালি জাল কেনেকৈ পুখুৰীত মাৰে বা মাছবিলাক কেনেকৈ আপোনালোকে খেৱালি জাল মাৰি তুলিব পাৰিব তাৰ এটা ভিডিঅ' মই আজি কৰিছোঁ। ইয়াতে আপোনালোকে দেখা পাব বেলি প্ৰায় ডুবু ডুবু হৈছে। ইয়াতে আমাৰ পথাৰৰ পৰা সোমোৱা মাছবিলাক ইয়াতে আজি ধৰা হ'ব। ইয়াতে বিশেষকৈ কাৱৈ মাছবিলাক বেছিকৈ সোমাইছে পুখুৰীটোত। এতিয়া এয়া জাল তেওঁ উঠাই আছে আমাৰ মাছুৱৈজনে। মাছ আহিছেনে দাদা? দাদা কি কি মাছ আহিছে? ইয়াতে কাৱৈ আমি কেইবাটাও কাৱৈ দেখাবলৈ, এটা ভেকুলীও আহিছে। ইয়াতে কাৱৈ কেইটা কণী আছে নেকি? কণী নাই। ঠিক আছে, আপুনি কি কি মাছ পালে আমাক দেখুৱাওক। দাদা কি কি মাছ আহিছে আমাক দেখুৱাই দিয়ক। এইটো পুঠি মাছ নেকি? কাৱৈ মাছ আহিছে। ইয়াত কেইটা পালে? কাৱৈকেইটাৰ আকাৰ ধুনীয়া। ইয়াতে 1, 2, 3, 4, 5টা পালে। আৰু আহিছেনে? 6টা কাৱৈ পালে। তেতিয়াহ'লে দাদা আজি আপোনাৰ গধূলি কাজটো আৰু ধুনীয়াকৈ হৈ যাব। তুমি মাছ খাবানে মাইনা? মাছ খাবা? ঠিকে আছে দিয়া, খাবা দেই। এতিয়া আৰু এবাৰ তেওঁ জাল মাৰিব। দাদা জালখন মাৰি দিয়ক। এইবাৰ কেইটা মাছ আহে আৰু? যোৱাবাৰটো আমি 6টা মাছ দেখা পালোঁ। মাছ আহিবনে দাদা এইবাৰ? ইয়াতে গোটেই বনৰীয়া মাছবিলাকেই সোমাব আৰু এই পুখুৰীটোত। এজনী ওপৰত উঠিছে নেকি? ঠিক আছে, আপুনি খোলকচোন কি বনাইছে চাওঁ। আমি আমাৰ দৰ্শকসকলৰ বহুতে হয়তো এই জালখন পুখুৰীত মাৰে চাগে। তেওঁলোকে এই জালখনেৰে আপোনালোকে পুখুৰীটো মাৰিব পাৰে। মিছা মাছো আহিছে নেকি? মিছা মাছটো ধুনীয়া হৈছে। কাৱৈ মাছ এজনী আহিলে। মিছা মাছ আছে আৰু এইজনী কাৱৈ, এইজনীও লাগি আছে। কাৱৈ মাছৰ এটাই কথা যে অলপমান ভালকৈ যদি আপোনালোকে নধৰে তেতিয়াহ'লে বেগাই যোৱাৰ সম্ভাৱনাই অধিক। ঠিক আছে, আৰু দুবাৰমান মাৰকচোন আপুনি, আমি দৰ্শকসকলক দেখুৱাই আছোঁ। এইবাৰ জালখন ঠিককৈ নবহিল নেকি দাদা? পৰিছে ন? এই জালখনৰ সুবিধা বহুত। আপুনি এজন মানুহ হ'লেই জালখন মাৰি মাছ ধৰিব পাৰিব। লগত খালৈ আনিছেনে দাদা? খালৈটো আনা নহ'ল, বস্তা আনিছে। বস্তা আনিছে? এক বস্তা উঠিবনে? এক বস্তাটো নিশ্চয় নুঠিব চাগে আজিয়ে, আৰু ইমান সম্ভৱ নহয়। আজি মানে ৰাতিৰ সাঁজটো হ'ব আপোনাৰ ইয়াতে। তোলকচোন এইবাৰ কিমান মাছ আহিছে আমি চাওঁ, নে আহিছে নে নাই বা। এইবাৰ মাছ অহা নাই যেন লাগিছে, চাওকচোন বাৰু, কাৰণ এইবাৰ জালখন ঠিককৈ নবহিলে, যেনেকৈ বহিব লাগিছিলে। এইবাৰ মাছ নাহিলে। লাহে লাহে অসমত মাছৰ চাহিদা বাঢ়ি যোৱাৰ কাৰণে প্ৰায়ভাগ খেতিয়কে পুখুৰী খান্দিছে। এতিয়া আজিৰ সময়ত আমি দেখা পাইছোঁ কৃষিভূমি প্ৰায় নাইকিয়া হৈ গৈছে লাহে লাহে। ইয়াৰ বিভিন্ন কাৰণ আছে, যেনেকৈ
ধানৰ দাম কমি কৈছে বা বিনামূলীয়া চাউলো এটা ইয়াৰ কাৰক হ'ব পাৰে। লাহে লাহে পুখুৰী বাঢ়ি গৈছে, হয়তো আমাৰ মীনপালকসকলে সকলোৱে জ্ঞাত। আৰু আমাৰ অসমৰ প্ৰায় 95% মানুহে মাছ খাই ভাল পায়, যাৰ কাৰণে মাছৰ চাহিদা দিনক দিনে বাঢ়ি যোৱাও দেখা গৈছে। আৰু আমাৰ অসমত যিখিনি মাছ উৎপাদন হয়, এই মাছখিনিয়ে অসমৰ চাহিদা পূৰ কৰিবলৈ সক্ষম হোৱা নাই বুলি ক'লেও নিশ্চয় ভুল কোৱা নহ'ব। গতিকে আমাৰ মীনপালকসকলে আগুৱাই আহিব লাগে। এবাৰ আহিছেনে দাদা? এবাৰ দুটা আহিছেনে? দেখুৱাই দিয়কচোন। মাছ যথেষ্টকেইটা হৈছে আজি, তেতিয়াহ'লে মাছৰ সৈতে কি ৰাতি খাব দাদা? ভেদাইলতানে মানিমুনি? বগা কোমোৰা। বগা কোমোৰাৰে কাৱৈ মাছ খালে ভাল লাগিব জানো? বিশেষকৈ ঘৰৰ কোমোৰা হ'লেতো আৰু কথাই নাই। এইবাৰ আৰু এবাৰ লগাইছে দাদাই, কিমান মাছ পায় দেখা যাওক। ইয়াতে এইফালে জাল মাৰি থকাৰ কাৰণে কাৱৈ মাছবিলাক হয়তো সিফাললৈ গুচি যাব পাৰে। পুখুৰীটো দীঘল আছে। পথাৰৰ পুখুৰী থাকিলে এইটোৱে লাভ যে আপুনি বনৰীয়া মাছ খাব পাৰিব, মাছ নিদিয়াকৈও আপুনি মাছ পাব। যদিহে ওচৰতে আপোনাৰ বিল থাকে বা বিলৰ পৰা মাছবিলাক আহি যদিহে আপোনাৰ পুখুৰীত ৰৈ যায়। এইবাৰ হয়তো মাছ অহা নাই চাগে। মানে মাছবিলাক ৰাতি অহা যোৱা কৰে এই বাটটোৰে। সিদিনাখন মই দৰ্শকসকলক দেখুৱাইছোঁ, আগত বিল আছে, এই ৰাস্তাৰে অহা যোৱা কৰি ইয়াতে সোমাই যায়। আকৌ এবাৰ জাল লগাব, তেওঁ লগাই দিয়াচোন জালখন, দেখা যাওক। মাৰি দিয়া, এইবাৰ আহিছেনে? এইবাৰ নাই, মাছবিলাকে হয়তো ক'ৰবাত আত্মগোপন কৰি দিছে। আপোনাৰ ঘৰ? খেত্ৰী ন, খেত্ৰী সোণাপুৰ, মানে কামৰূপ মহানগৰ, কামৰূপ মেট্ৰ'। আমাৰ মাছোৱে কামৰূপ মেট্ৰ'ৰ হয়।